নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ NCERTৰ হিষ্ট্ৰীৰ ক্লাছ 6ৰ চেপ্টাৰ নম্বৰ 2 অ'কে তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ আগতে কৈ দিওঁ যে মই হিষ্ট্ৰী পলিটি জিঅ'গ্ৰাফি তিনিটা ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকৰ মানে ভিডিঅ' আপলোডো কৰা হৈ গৈছে হিষ্ট্ৰীৰো 1 নম্বৰ চেপ্টাৰ আপলোড কৰিছোঁ পলিটিৰো কৰিছোঁ লগতে জিঅ'গ্ৰাফিৰো কৰিছোঁ তো এবাৰ চেপ্টাৰ নম্বৰ 2 অ'কে যদি আপোনালোকে UPSC বা APSC প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে মানে NCERTটো খুবেই প্ৰয়োজন হয় অ'কে আৰু বা আদাৰৱাইজ যোনে মানে NCERT পঢ়ি আছে তেওঁলোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো চেপ্টাৰ নম্বৰ 2 হ'ল আমাৰ ফ্ৰম হাণ্টিং গেডাৰিং টু গ্ৰ'য়িং ফুড তো হাণ্টিং গেডাৰিং মানে আগতে আমাৰ আদিম যুগৰ মানুহসকলে কি কৰিছিলে চিকাৰ কৰিছিলে হয়নে তো চিকাৰৰ পৰানো তেওঁলোকে কেনেকৈ মানে গ্ৰ'য়িং ফুড মানে তেওঁলোকে কেনেকৈ খেতি কৰিবলৈ শিকিলে তাৰ মানে জাৰ্নিটো কেনেকৈ আৰম্ভ হ'ল কি হ'ল সেইখিনি বিষয়ে আমি ইয়াতে পঢ়িবলৈ পাম টুছাৰ's train journey Tusar was going from Delhi to Chennai for his cousin's wedding. They were traveling by train and he had managed to squeeze into the window seat. His nose glued to the glass pane as he watched trees and houses fly past. His uncle tapped his shoulder and said, "Do you know that trains were first used about 150 years ago and that people began using buses a few decades later?" Tusar wondered, when people could not travel quickly from one place to another, did they spend their entire lives wherever they were born? Not quite. তাৰপিছত কি হ'ল মানে টুছাৰৰ ট্ৰেইন জাৰ্ণি ইয়াতে এটা মানে জাষ্ট এটা কাহিনী দিছে যে টুছাৰ নামৰ এজন ল'ৰা আছিলে আৰু সি ট্ৰেইনত যাই আছিলে আৰু ট্ৰেইনত যেতিয়া যাই আছিলে মানে দিল্লীৰ পৰা চেন্নাইত যাই আছিলে কাজিনৰ বিয়াৰ কাৰণে তো তেতিয়া মানে সি মানে যেতিয়া মূৰটো ওলাই কিনে খিৰিকী দি চালে তেতিয়া সি দেখা পালে যে মানে ঘৰবোৰ আৰু গছবিলাক মানে সিহঁতৰ পিছে পিছে আহি আছে তো তেতিয়া তাৰ আংকলে মানে তাৰ শোল্ডাৰত ধৰি কিনে ক'লে কি যে তুমি জানানে যে ট্ৰেইন আৰু মানে ট্ৰেইনখন মানে 150 মান বছৰ আগৰ পৰাহে মানে ষ্টাৰ্ট হৈছে আৰু তাৰে মানে পিছত মানে কি কয় বাছ ষ্টাৰ্ট হৈছিলে মানে মানুহে বাছ চলাব লৈছিলে বা বাছত উঠিব লৈছিলে তেতিয়া সি ভাবিলে আৰু যে আগতে মানে মানুহে কেনেকৈ ট্ৰেভেল কৰিছিলে তো এণ্টায়াৰ লাইফটো মানে তেওঁলোকে ক'ত আছিলে য'ত মানে জন্ম হৈছিলে তাতেই আছিলে নে কি কৰিছিলে তো ইয়াৰ বিষয়ে মানে তাৰ মনত প্ৰশ্ন উঠিছিলে তো দ্য আৰ্লিয়েষ্ট পিপল why were they on the move তো একদম মানে আৰ্লিয়েষ্ট মানুহ মানে একদম প্ৰথমৰ মানুহবিলাক আদিমবাসীবিলাক তেওঁলোকে মানে কিয় মানে মুভ কৰিছিলে এটা ঠাইৰ পৰা এটা ঠাইত কিয় গৈছিলে বা কেনেকৈ গৈছিলে তো উই ন' এবাউট পিপল হু লিভড ইন দ্য ছাবকণ্টিনেণ্ট এজ আৰ্লি এজ 2 million years ago. Today we describe them as হাণ্টাৰ গেডাৰাৰ্ছ তো যিসকল মানে আদিম যুগৰ মানুহ আছিলে তেওঁলোকে বহুত মিলিয়ন বছৰ আগতে তেওঁলোকে বাস কৰিছিলে আৰু তেওঁলোকক আজি আমি কি বুলি জানো হাণ্টাৰ গেডাৰাৰ্ছ বুলি জানো কিহৰ কাৰণে কাৰণ তেওঁলোকে চিকাৰ কৰি কিনে খাইছিলে বা চিকাৰ কৰি ফুৰিছিলে তো সেইকাৰণে আমি তেওঁলোকক হাণ্টাৰ্ছ বা গেডাৰাৰ্ছ বুলি জানো বা কওঁ The name comes from the way in which they got their food. তো ক'লোৱে মই যে তেওঁলোকৰ এই নামটো ক'ৰ পৰা আহিছিলে কাৰণ তেওঁলোকে য'ৰ পৰা মানে ফুড পাইছিলে মানে তেওঁলোকে খোৱা বস্তুবোৰ কেনেকৈ লৈছিলে তেওঁলোকে হাণ্টিং কৰি গেডাৰিং কৰি তেওঁলোকে খোৱা বস্তু লৈছিলে হয়নে তো তেওঁলোকে তেতিয়া খেতি কৰিবতো জানা নাছিলে চিকাৰ কৰিছিলে বা গছৰ ফল মূলবোৰ পাৰি খাইছিলে তো সেইকাৰণে তেওঁলোকৰ নামবোৰ হাণ্টাৰ গেডাৰাৰ্ছ হৈছে জেনেৰেলি দে হাণ্টেড ৱাইল্ড এনিমেলছ কট ফিছ এণ্ড বাৰ্ডছ গেডাৰ্ড ফ্ৰুটছ ৰুটছ নাটছ চিডছ লিভছ টক্স এণ্ড এগছ তো তেওঁলোকে কি কৰিছিলে এনিমেলছবিলাকক হাণ্ট কৰিছিলে মানে চিকাৰ কৰিছিলে আৰু মাছ ধৰিছিলে চৰাইবোৰ ধৰিছিলে তাৰপিছত ফ্ৰুটছবিলাক মানে পাৰি খাইছিলে বা ৰুটছবিলাক গছৰ যিবিলাক শিপা হয় বা নাটছ চিডছ গুটি এইবোৰ মানে তেওঁলোকে বা পাত এইবিলাক তেওঁলোকে খাইছিলে হাণ্টাৰ গেডাৰাৰ্ছ মুভ ফ্ৰম প্লেচ টু প্লেচ there are many reasons for this আৰু হাণ্টাৰ গেডাৰসকলে কি কৰিছিলে এটা ঠাইৰ পৰা এটা ঠাইত অহা যোৱা কৰি থাকিবলগীয়া হৈছিলে আৰু তাৰ কাৰণে মানে বহুত কাৰণ আছে কাৰণবোৰ কি First, if they had stayed at one place for a long time, they would have eaten up all the available plant and animal resources. Therefore, they would have had to go elsewhere in search of food. তো তেওঁলোকে ফাৰ্ষ্টতে কিহৰ কাৰণে গৈছিলে কাৰণ তেওঁলোকে যদি এটা ঠাইতে বহুত দিনলৈকে থাকে তেতিয়াহ'লে কি হ'ব তেওঁলোকে সেই ঠাইখিনিত গোটেইবোৰ খোৱা বস্তু খাই পেলাব গোটেইবিলাক ফল মূল বা গোটেইবোৰ ফুড তেওঁলোকে খাই পেলাব আৰু যিবিলাক মানে গছনি নাইকিয়া হৈ যাব ন বা এনিমেলছো তেওঁলোকে নাইকিয়া কৰি দিব মানে সেইখিনি ঠাই খাই তো তাৰ কাৰণে তেওঁলোকে কি কৰিছিলে এটা ঠাইৰ পৰা এটা ঠাইত যাব লগা হৈছিলে মানে খোৱা বস্তু বিচাৰি কিনে Second, animals move from place to place either in search of smaller prey or in the
case of deer and wild cattle in search of grass and leaves. That is why those who hunted them had to follow their movements. আৰু সেকেন্ডলি কি হৈছিলে এনিমেলছ বিলাকেও এটা ঠাইৰ পৰা এটা ঠাইত যাবলগীয়া হৈছিলে তাহাঁতৰ মানে শত্ৰুবোৰ বিচাৰি মানে তেওঁলোকে খাবৰ কাৰণে সৰুৱে হওক বা ডাঙৰে হওক মানে হৰিণেই হওক বা কেটেলে হওক তেওঁলোকে বিচাৰি কিনে যাবলগীয়া হৈছিলে খাবৰ কাৰণে তো তেনেকৈ আৰু কিছুমান এনিমেলছে মানে কি কৰিছিলে যিবিলাক মানে হেৰি এনিমেলছ হয় তৃণভোজী এনিমেলছ হয় সেইবিলাকে গছ বিচাৰি বা ঘাঁহ বন বিচাৰি কিনে গৈছিলে আকৌ সেইবোৰ এনিমেলছক বিচাৰি কিনে ডাঙৰ এনিমেলছবিলাকে গৈছিলে তেওঁলোকক খাবৰ কাৰণে তো তেনেকুৱাকৈ মানুহবিলাকে মানে সেই এনিমেলছৰ মুভমেণ্টবিলাকৰ পিছে পিছে মানে গৈছিলে আৰু তেওঁলোকক চিকাৰ কৰিবলৈ থাৰ্ড plants and trees bear fruits in different seasons আৰু 3 নম্বৰতে কি হয় সকলো টাইমতে সকলো ফলমূল নগজে হয়নে আমাৰ সিজন ওয়াইজ ফলমূল হয় বা গছ গছনিবোৰ মানে সিজন ওয়াইজ গজে so people may have moved from season to season in search of different kinds of plants তো সেই কাৰণে তেওঁলোকে এটা সিজনৰ পৰা এটা সিজনত মানে ৰখি থাকিবলগীয়া হ'ব তো তাৰ কাৰণে তেওঁলোকে কি কৰিছিল এটা ঠাইৰ পৰা এটা ঠাইত গুছি গৈছিলে কাৰণ যেতুকে মানে এটা সিজনত এটা ফল গজিব হয়নে বা এইটো ফল নগজে তো তেওঁলোকে হেতু খাব বিচাৰে তো হেতু খাবৰ কাৰণে তেওঁলোকে বেলেগ এটা ঠাইত যাব লাগিব যেতুকে মানে সিজনাল ফ্ৰুটছবোৰে হয় মানে এইটো ঠাইত ধৰি লওক এটা সিজনৰ ফ্ৰুটছবোৰ হয় এইটো ঠাইত এটা সিজনৰ ফ্ৰুটছবোৰ হয় তো তেনেকৈ তেওঁলোকে খোৱা বস্তুৰ কাৰণে মানে এটা ঠাইৰ পৰা এটা ঠাইত যাব লগা হৈছিলে fourth people plants and animals need water to survive water is found in lakes streams and rivers while many rivers and lakes are perennial with water throughout the year others are seasonal people living on their banks would have had to go in search of water during the dry seasons winter and summer তো কি হয় 4 নম্বৰতে এটা মানুহকে হোক বা গছগছনি হোক জীয়াই থাকিবৰ কাৰণে কি লাগে মোস্ট ইম্পৰ্টেন্ট থিং পানী লাগে তো পানী কি হয় কিছুমান ঠাইত এনেকুৱা পানী থাকে মানে সদায় পানী থাকে হয়নে সদায় মানে পানীৰে ভৰ্তি হৈ থাকে আৰু কিছুমান মানে বস্তু কি হয় আপোনাৰ সিজনাল হয় মানে শুকান বতৰত পানী পুৰা শুকাই যায় আৰু কিছুমানত পানী কি হৈ থাকে সদায় থাকে তো তেওঁলোকে যত মানে পানী শুকাই যায় তেনেকুৱা ঠাইবোৰৰ পৰা তেওঁলোকে সদায় যত মানে পানী থাকে তেনেকুৱা ঠাইবিলাকত যাব লগা হয় পানীৰ মানে পানী বিচাৰি কিনে বা পানী খাবৰ কাৰণে How do we know about these people? আৰু আমি বাৰু এই মানুহবিলাকৰ বিষয়ে কেনেকৈ জানিলো ইয়াৰ কথা মানে আমাৰ জানিবলৈ মন যায় ন কেতিয়াবা যে আমি এওঁলোকৰ বিষয়ে কেনেকৈ জানিলো এওঁলোকে যে আছিলে বা এওঁলোকে যে কাম কৰিছিলে আমি কেনেকৈ জানিলো তো archaeologists have found some of the things hunter gatherers made and used তো মই ফাৰ্স্ট ভিডিওটোত কৈছিলোৱে যে আমাৰ হিষ্ট্ৰী মানে কি হয় কোনো লিখিতভাৱে আমাৰ প্ৰমাণ নাই তো আৰ্কিঅলজিষ্টসকলে কিছুমান বস্তু বিচাৰি কিনে পাইছে তো সেইবিলাকৰ পৰা মানে আমি অনুমান লগাব পাৰোঁ যে তেওঁলোকে এইবোৰ ইউজ কৰিছিলে বা এইবোৰ বস্তু খাইছিলে তেনেকুৱা তো আৰ্কিঅলজিষ্টবোৰে কি কৰিছিল কিছুমান বস্তু মানে হান্টাৰ গ্যাদাৰাৰ্ছবোৰে ইউজ কৰা বস্তু কিছুমান পাইছিলে ইট ইজ লাইকলি ডেট পিপল মেড এণ্ড ইউজ টুলছ অফ stone, wood and bone of which stone tools have survived best. তো এইবোৰৰ ভিতৰত তেওঁলোকে stone tool পাইছিলে stone tool মানে যিবিলাক শিলৰে বনোৱা মানে অস্ত্ৰ তাৰ পিছত bone tool পাইছিলে মানে যিবিলাক হাড়দিৰে তেওঁলোকে জীৱ-জন্তুৰ হাড়দিৰে কিছুমান বস্তু বনাইছিলে তাৰ পিছত তো মানে কি হয় লাইকলি পিপল মেড ইউজ টুলছ অফ ষ্টন উড আৰু কাঠৰ পাইছিলে কাঠৰ বস্তু মানে গছৰ বুৰৰ পৰা কাঠৰ পৰা তেওঁলোকে বনাইছিলে তো ইয়াৰে ভিতৰত মানে ষ্টন টুলটো বেছি দিনলৈকে মানে সাৰ্ভাইভ কৰিছে কাৰণ কিয় ষ্টনটো অবভিয়াছলি বেছি টান হয় বন বা কাঠটো ইমান দিনলৈকে নাথাকে তো ষ্টন টুলটো মানে বহুত দিনলৈকে সাৰ্ভাইভ কৰিছিলে some of these stone tools were used to cut meat and bone scrape bark from trees and hides animals skins chop fruit and roots some may have been attached to handles of bone or wood to make spears and arrows for hunting other tools were used to chop wood which was used as firewood wood was also used to make huts and tools তো তেওঁলোকে কিহৰ কাৰণে ইউজ কৰিছিলে ষ্টন টুলছ বিলাক মানে যিবিলাক শিলৰ টুল আছিলে শিলৰ অস্ত্ৰ আছিলে সেইবোৰ তেওঁলোকে মাংস কাটিবৰ কাৰণে মানে এনিমেলছৰ মাংসবোৰ কাটিবৰ কাৰণে আৰু হাড়দি কাটিবৰ কাৰণে ইউজ কৰিছিলে তাৰ পিছত গছৰ মানে বাকলিবোৰ এৰাবৰ কাৰণে ইউজ কৰিছিলে এনিমেলছৰ স্কিন এৰাবৰ কাৰণে মানে জীৱ-জন্তুৰ বাকলিবোৰ এৰাবৰ কাৰণে ইউজ কৰিছিলে যেতুকে তেওঁলোকে গছৰ বাকলি আৰু এনিমেলছৰ বাকলি পিন্ধিছিলে তাৰ পিছত ফ্ৰুটছ বিলাক মানে ফলমূল আৰু হিপাবোৰ চপ কৰিবৰ কাৰণে ইউজ কৰিছিলে আৰু কিছুমান কি কৰিছিলে তেওঁলোকে মানে হেৰি কি কয়
হাৰ্ডিৰ হেণ্ডেল মানে হাৰ্ডিবিলাকৰ হেণ্ডেল বনাই লৈছিলে হাৰ্ডিৰ হওক বা কাঠৰ হওক তেনেকৈ হাৰ্ডি মানে হেণ্ডেল বনাই লৈছিলে আৰু মানে সেইবিলাক মানে হেৰি কৰিছিলে আৰু এৰৰ নিচিনাকৈ বনাই লৈছিলে যাতে মানে তেওঁলোকে চিকাৰ কৰিব পাৰে আৰু আদাৰ টুলছ ৱেৰ ইউজ টু চপ উড আৰু কিছুমান মানে উড কাটিবৰ কাৰণে ইউজ কৰিছিলে যিবিলাক মানে তেওঁলোকে ফায়াৰ উডৰ কাৰণে ইউজ কৰিছিলে বা কিছুমান উড মানে তেওঁলোকে হাটছ বনাবৰ কাৰণে আৰু টুলছ বনাবৰ কাৰণে ইউজ কৰিছিলে হাটছ মানে ঘৰ আৰু তেওঁলোকে থাকিবৰ কাৰণে তেনেকুৱাকৈ ইউজ কৰিছিলে চুজিং আ প্লেচ টু লিভ ইন তাৰপিছত তেওঁলোকেনো মানে এখন ঠাই কেনেকৈ মানে বাছি ল'লে থকাৰ কাৰণে হয়নে তো লুক এট মেপ টু বিলো অল দ্য প্লেচেছ মাৰ্ক উইথ ৰেড ট্ৰাইংগলছ আৰ চাইটছ ফ্ৰম হুইচ আৰ্কিঅলজিষ্ট হেভ ফাউণ্ড এভিডেন্স অফ হাণ্টাৰ গেডাৰাৰ্ছ তো ইয়াতে যোনকেইটা মানে ৰেড ট্ৰাইংগল হৈ আছে সেইকেইটা মানে এনেকুৱা ঠাই হয় য'ত মানে হাণ্টাৰ গেডাৰাৰ্ছবোৰ আছিল বুলি আমাৰ আৰ্কিঅলজিষ্টে মানে বিচাৰি পাইছে বা ওলাইছে তো ইয়াতে চাওক কি আছে কুৰ্নুল কেভ হয়নে এইটো কুৰ্নুল কেভ তাৰপিছত এইটো হাউন্সকি তাৰপিছত এইটো ভীমবেটকা তো এইবোৰ আছিলে পেলিঅলিথিক চাইটছ বা এইবোৰত মানে আছিলে বুলি মানে বিশ্বাস কৰা হয় হাণ্টাৰ গেডাৰাৰ্ছ লিভ ইন মেনি মোৰ প্লেচেছ অনলি চাম আৰ শোন অন দ্য মেপ তো ইয়াতে কৈছে যে হাণ্টাৰ গেডাৰাৰবোৰ আৰু বহুত ঠাইত আছিলে কিন্তু ইয়াতে মানে সকলোবোৰ দেখাব নোৱাৰি তো কেইখনমানহে ইয়াতে দেখুওৱা হৈছে মেনি চাইটছ ৱেৰ লোকেটেড নিয়াৰ চ'ৰ্চেছ অফ ৱাটাৰ ছাচ এজ ৰিভাৰ্ছ এণ্ড লেকছ আৰু বেছিভাগ ঠাই মানে তেওঁলোকে য'ত পানীৰ চ'ৰ্চ আছে য'ত পানীৰ উৎস আছে তেনেবোৰ ঠাইত মানে তেওঁলোকে থাকিছিল ৰিভাৰ বা লেকছবিলাকৰ ওচৰত যাতে মানে পানী চানী খাবৰ কাৰণেও ইজি হয় ন তো পানী খাব লাগে তেওঁলোকে তো তাৰ কাৰণে Next আহিলে as stone tools were important people tried to find places where good quality stone was easily available আৰু তেওঁলোকে কি কৰিছিলে যেহেতুকে মানে ষ্ট'ন টুল সিহঁতৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে ন ষ্ট'ন এজ আমি পাম আগলৈ পঢ়িলে ষ্ট'ন এজ আছিলে ন তো সেই ষ্ট'ন টুলবিলাক তেওঁলোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে যিহেতুকে মানে তেওঁলোকে ষ্ট'নৰে বস্তু মানে ইউজ কৰিছিলে ষ্ট'নৰ অস্ত্ৰবোৰ ইউজ কৰিছিলে তো সেইকাৰণে তেওঁলোকে মানে য'ত ষ্ট'ন বেছিকৈ পোৱা যায় বা শিল বেছিকৈ পোৱা যায় তেনেকুৱা ঠাইবোৰ মানে তেওঁলোকে বিচাৰি উলিয়াইছিলে বা বিচাৰিছিলে rock paintings and what they tell us rock paintings many of the caves in which these early people lived have paintings on the walls তো তেওঁলোকে যেতিয়া মানে গুহাবোৰতহে আছিলে হয়নে গুহাবোৰত যেতিয়া আছিলে তাতে মানে বহুত ধৰণৰ পেইণ্টিংছ ৱালত দেখিবলৈ পোৱা যায় মানে তেওঁলোকে ৱালত কিছুমান পেইণ্ট কৰিছিলে ছবি আঁকিছিলে কিছুমান মানে তেওঁলোকৰ তেতিয়াৰ দিনৰ আৰু তেওঁলোকৰ মানুহবোৰে কেনেকৈ খেলিছে বা কেনেকৈ চিকাৰ কৰিছে কেনেকৈ কি কৰিছে তেনেকুৱা ধৰণৰ ছবি কিছুমান তেওঁলোকে আঁকি থৈ গৈছিলে Some of the best examples are from Madhya Pradesh and southern Uttar Pradesh. These paintings show wild animals drawn with great accuracy and skill. So, ইয়াৰে ভিতৰত মানে best example বুলি ক'ব গ'লে Madhya Pradesh আৰু southern Uttar Pradeshৰ মানে কেইটামান বঢ়িয়া example আছে য'ত মানে তেওঁলোকে wild animals বিলাকক আঁকি থৈ গৈছিলে তো তাৰ পৰাও গম পোৱা যায় যে কেনেকুৱা ধৰণৰ wild animals সেইটো সময়ত আছিলে Sites are places where the remains of things tools pots buildings etc were found to sites বুলি ক'লে কি বুজিবা আমি sites মানে হল এনেকুৱা কিছুমান ঠাই যোনবিলাক ঠাইত মানে তেওঁলোকৰ tools pots বা buildings বিলাক আমি বিচাৰি পাওঁ বা আমি নহয় মানে আৰ্কিঅলজিষ্ট সকলে বিচাৰি পাইছিলে সেইবিলাকক sites বুলি কয় These were made used and left behind by people আৰু এইবোৰ মানে তেওঁলোকে বনাইছিলে তেওঁলোকে ব্যৱহাৰ কৰিছিলে আৰু তাৰ পিছত তেওঁলোকে এৰি থৈ গুচি গৈছিলে This may be found on the surface of the earth, buried under the earth, or sometimes even underwater. You will learn more about different sites in later chapters. তো এইবোৰ মানে হয়তো পানীৰ ভিতৰতো হ'ব পাৰে, আৰ্থতো হ'ব পাৰে বা ক'বাত মানে আৰ্থৰ ভিতৰতো হ'ব পাৰে তো এইবিলাক আমি মানে আৰু এনেকুৱা বহুত ধৰণৰ সাইটস আছে যিবিলাক আমি মানে বেলেগ চেপ্টাৰত বা বেলেগ ক্লাছত পঢ়িবলৈ পাম ফাইন্ডিং আউট এবাউট ফায়াৰ তো ফাৰ্ষ্ট তেওঁলোকে কি ইনভেন্ট কৰিছিলে ফায়াৰ ইনভেন্ট কৰিছিলে হয়নে যেতিয়া মানে জুই মানে ষ্টন হিলেদি হিলক ঘুৰি দিছিলে দিওঁতে জুই উঠিছিলে তো কেনেকৈ মানে তেওঁলোকে মানে ফায়াৰটো ওলালে তো তাৰ বিষয়ে ইয়াতে কৈছে ফাইণ্ড দ্য কুৰ্নুল কেভছ অন মেপ 2 তো ইয়াতে মেপ আপোনালোকৰ ওচৰত যদি মেপ আছে বা কিতাপখন যদি আছে কুৰ্নুল কেভটো ওলাই ল'ব
traces of ash have been found here. তো ইয়াতে মানে কুৰ্নুল কেভছত ash মানে যেটো ছাইৰ মানে traces পোৱা গৈছিলে. This suggests that people were familiar with the use of fire. তো ইয়াৰ পৰা মানে গম পোৱা যায় যে তেওঁলোকে মানে ফায়াৰৰ লগত ফেমিলিয়াৰ আছিলে বা ফায়াৰ তেওঁলোকে বা জুই তেওঁলোকে ইউজ কৰিছিলে, ইয়াৰ পৰা গম পোৱা যায়. Fire could have been used for many things as a source of light, to roast meat, to scare away animals. What do we use fire for today? তো কৈছে কি যে তেওঁলোকে ফায়াৰটো কিহৰ কাৰণে ইউজ কৰিব পাৰে, হয়তো তেওঁলোকে পোহৰৰ কাৰণেও ফায়াৰ ইউজ কৰিব পাৰে বা মানে মাংসবোৰ পুৰিবৰ কাৰণে ইউজ কৰিব পাৰে বা এনিমেলছক ভয় দেখুৱাবৰ কাৰণেও তেওঁলোকে ইউজ কৰিব পাৰে. Names and dates. Archaeologists have given lengthy names for the time that we are studying. They call the earliest period the Paleolithic. This comes from two Greek words, paleo meaning old and lithos meaning stone. তো আৰ্কিঅলজিষ্ট সকলৰ মানে নাম দিছিলে, তেওঁলোকৰ এইটো একচুৱেলি ষ্টোন এজ হয়. তো সেই ষ্টোন এজটো তেওঁলোকে নাম দিছিলে যে একদম আৰ্লি এজ, যোনটো একদম প্ৰথম পিৰিয়ড আছিলে সেইটো আছিলে পেলিঅ'লিথিক পিৰিয়ড. আৰু এই পেলিঅ'লিথিকটো মানে দুটা গ্ৰীক ৱৰ্ডৰ পৰা আহিছে, এটা হ'ল পেলিঅ' আৰু এটা হ'ল লিথছ. পেলিঅ' মানে হ'ল অল্ড মানে পুৰণা আৰু লিথছ মানে হ'ল ষ্টোন. তো একদম মানে পুৰণা ষ্টোন এজ. The name points to the importance of finds of stone tools. তো সেইকাৰণে মানে এইটো মানে তেওঁলোকে এইটো সময়ত তেওঁলোকে ষ্টোন টুল মানে ইউজ কৰিছিলে. তো সেইকাৰণে মানে এইটোত ষ্টোন টুলৰ ইম্পৰ্টেঞ্চবোৰ দেখুওৱা হয়. The Paleolithic period extends from 2 million years ago to about 12,000 years ago. তো এইটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে 2 million years আগৰ, মানে এতিয়াৰ পৰা 2 million years আগৰ পৰা আৰম্ভ হৈছিলে 12,000 বছৰলৈকে চলি আছিলে, মানে আমাৰ এতিয়াৰ পৰা 12,000 বছৰলৈকে. This long stretch of the time is divided into the lower, middle and upper Paleolithic. আৰু এই Paleolithic periodটোকো আকৌ তিনিটা ভাগত ভাগ কৰিছে, এটা হ'ল lower Paleolithic, এটা হ'ল middle Paleolithic আৰু এটা হ'ল upper Paleolithic. This long span of time covers 99% of human history. আৰু এই তিনিটা পিৰিয়ডতে মানে 99% of human history সোমাই আছে. The period when we find environmental changes beginning about 12,000 years ago till about 10,000 years ago is called the Mesolithic. Middle Stone আৰু এইখিনি আছিল ওল্ড ষ্টোন এজ, তাৰপিছত মিডল ষ্টোন এজ আহিলে. মিডল ষ্টোন এজটোক আকৌ মেছলিথিক বুলি কোৱা হয়. এইটো আমাৰ 12,000 বছৰৰ পৰা 12,000 বছৰ আগৰ পৰা 10,000 বছৰলৈকে মানে ধৰা হৈছে. অ'কে, এতিয়াৰ পৰা 10,000 বছৰ মানে বছৰলৈকে ধৰা হৈছে. Stone tools found during this period are generally tiny and are called microliths. তো এইটো মেছলিথিক পিৰিয়ডৰ যিবিলাক ষ্টোন আছিলে মানে যিবিলাক শিল আছিলে সেইবিলাক একদম সৰু সৰু আছিলে. তো সেইকাৰণে এইবিলাকক মাইক্ৰলিথছ বুলিও কোৱা হয়. Microliths were probably stuck onto handles of bone or wood to make tools such as saws and sickles. At the same time, older varieties of tools continued to be in use. তো এইটো টাইমত মানে তেওঁলোকৰ সেই একদম টিকলা টিকলা শিলবোৰ তেওঁলোকে বনত বা কাঠত বা হাৰ্ডিত মানে লগাই কিনে তেওঁলোকে ইউজ কৰিছিলে. The next stage from about 10,000 years ago is known as the Neolithic. What do you think the term Neolithic means? তো পিছত সেই মেছলিথিকৰ পিছত মানে 10,000 বছৰ পিছৰ পৰা ষ্টাৰ্ট হৈছিলে নিঅলিথিক পিৰিয়ড, য'ত মানে তেওঁলোকে খেতি বাতি শিকিছিলে, গাঁও বনাই থাকিব শিকিছিলে. তো সেইটোত নিঅলিথিক পিৰিয়ডত শিকিছিলে. We have also mentioned the names of some places. You will find the names of many more places in later chapters. Very often we use present day names of the places where people lived in the past because we do not know what they call them. তো আমি মানে এতিয়াৰ প্লেচবিলাকৰে নামবোৰ ক'ব লাগিব, যিহেতুকে তেতিয়া তেওঁলোকে কি নাম থৈছিলে আমি নাজানো, যিহেতুকে তেওঁলোকে একো লিখি থৈ যোৱা নাছিলে. আৰু নিঅলিথিক পিৰিয়ডত মানে এইবোৰ আৰম্ভ হৈছে আৰু মানে মানুহে গাঁও বনাই থাকিব শিকিলে, সমাজ পাতিব শিকিলে, খেতি বাতি কৰিবলৈ শিকিলে. তো কিমান বছৰ লাগিছে হয়নে, কিমান 2 মিলিয়নৰ পৰা 10,000 বছৰলৈকে তেওঁলোকে মানে 10,000লৈকে মানে তেওঁলোকে এইবিলাক কৰি মানে শিকিলে আৰু কিমান মানে বছৰ লাগিছে. তো a changing environment to কেনেকৈ চেঞ্জ হ'ল. Around 12,000 years ago, there were major changes in the climate of the world with a shift to relatively warm conditions in many areas. This led to the development of grasslands. This in turn led to an increase in the number of deer, antelope, goat, sheep and cattle, that is animals that survive on grass. So
সো কি হৈছে মানে 12000 বছৰ মানে হেৰিলৈকে এৰাউণ্ড 12000 বছৰ আগত তেতিয়া মানে কি হৈছিলে বহুত মানে কি কয় ক্লাইমেট কণ্ডিশ্যনটো মানে বহুত চেঞ্জ হৈছিলে আমাৰ পৃথিৱীৰ with a shift to relatively warm condition আৰু যেটো মানে অলপমান মানে গৰম কণ্ডিশ্যন হৈছিলে আৰু অকমান গৰমলৈকে আহিছিলে in many areas this led to the development of grasslands আৰু বহুত এৰিয়াত মানে এটো কি হৈছিলে grasslandলৈকে ডেভেলপ হৈছিলে this in turn led to an increase in the number of deer antelope goat sheep and cattle আৰু এবিলাকে মানে কি এনিমেলছৰ জন্ম হল deer antelope goat sheep আৰু cattle মানে যেটোকে grassland হৈছিলে মানে ঘাঁহ গছ গছনি বেছি হৈছিলে তো সেই কাৰণে তৃণভোজী প্ৰাণীবোৰৰ জন্ম হল that is animals that survive on grass মানে যিবোৰ এনিমেল গ্ৰাছত মানে সাৰ্ভাইভ কৰে বা মানে তৃণভোজী এনিমেল সেইবোৰৰ মানে জন্ম হৈছিলে বা সেইবোৰ বাঢ়ি গৈছিলে those who hunted these animals now followed them learning about their food habits and their breeding seasons it is likely that this helped people to start thinking about herding and rearing these animals themselves fishing also became important to ki hoisile those who hunted these animals now followed them learning about their food habits and their breeding seasons to jibure mane ei animal bur hunt korisile mane shikar korisile teuluke hey animals bilakok follow koribo dhorile to teulukor mane food habits bilak hikibo dhorile okay so it is likely that this help people to start thinking about herding and rearing these animals themselves so yata mane teuluke hikile je keneke eta mane animals bilakok teuluke mane puhibo pare okay to teuluke nije hey animals bilak puhibo pare বুলি শিকিলে আৰু তাতে মানে ফিশিং টো ইম্পৰ্টেন্ট আছিল যেহেতুকে তেওঁলোকে নদী বা লেকস বিলাকৰ ওচৰত আছিল তো তেওঁলোকে তাতে মাছ মাৰিও খাইছিলে the beginning of farming and herding তো প্ৰথম মানে ফাৰ্মিং আৰু হাৰ্ডিংৰ আৰম্ভণি কেনেকৈ হৈছিলে ক'ত হৈছিলে This was also a time when several grain-bearing grasses, including wheat, barley, and rice, grew naturally in different parts of the subcontinent. তো কৈছে যে মানে যত মানে বহুত ধৰণৰ এনেকুৱা কি কয় গ্ৰাসেস খাবোৰ মানে নিজে নিজে হৈছিলে লাইক wheat barley rice এবলা নিজে নিজে মানে ন্যাচাৰালি হৈছিলে বুলি কৈছে একচুয়ালি ন্যাচাৰালি হয়তো হোৱা নাছিলে তেওঁলোকে কিবা খাই কিনে তাতে পেলাইছিলে সাগে তো তেনেকে গজি গৈছিলে মেবি তেনেকে হ'ব পাৰে ওকে Men, women, and children probably collected these grains as food and learned where they grew and when they ripened. This may have led them to think about growing plants on their own. In this way, people became farmers. তাৰ পিছত হে যিবিলাক যে মানে নিজে নিজে হৈছিলে তাতে হেবিলাক তেওঁলোকে men হওক women হওক children হওক তেওঁলোকে হেবিলাক কালেক্ট কৰিছিলে গ্ৰেইনছ বিলাক মানে খোৱা বস্তু হিচাপে কালেক্ট কৰিছিলে আৰু তাৰ পিছত মানে তেওঁলোকে শিকিছিলে যে কেনেকৈ হেবিলাক ৰুব লাগে বা হেবিলাক কেনেকৈ পুৰদ হয় বা পকে তাৰ পিছত হেবিলাক খাব পাৰি তেওঁলোকে মানে তাৰে পৰাই তেওঁলোকে শিকিলে যে আমি এনেকৈ মানে প্লান্ট গ্ৰো কৰিব পাৰো মানে আমি এনেকৈ গছ ৰুব পাৰো ইয়াৰ পৰা আমি ফল পাম খাব পাৰিম তো তেনেকৈ তেওঁলোকে তাৰ পৰা মানে হয়তো ভাবিব ধৰিলে আৰু হেনেকৈ ইয়াতে this may have led them to think তো ইয়াতে কৈছিলো মই ফাৰ্স্ট লেসনত যে আমাৰ হিষ্ট্ৰীত সব হয়তো হ'ব পাৰে বুলি কোৱা হয় মেবি বুলি কোৱা হয় কাৰণ কিয় আমাৰ লিখিতভাৱে কোনো প্ৰমাণ নাই তো হয়তো তেওঁলোকে তেনেকৈ মানে শিকিব ধৰিলে যে এনেকৈ আমি খাই লৈ কিনে যদি মানে ৰুই দিও বস্তুবোৰ তেতিয়া গজি কিনে পুৰদ হ'ব আমি খাব পাৰিম আকৌ আমি যদি আকৌ হেনেকৈ খাব পাৰিম তো তেওঁলোকে হয়তো তেনেকৈ শিকিলে আৰু ইয়াৰ পৰাই ফাৰ্মিংৰ মানে আৰম্ভণি হ'ল বুলি কোৱা হয় people could also attract and then tame animals by leaving food for them near their shelters the first animal to be tamed was the wild ancestor of the dog later people encouraged animals that were relatively gentle to come near the camps where they lived these animals such as sheep goat cattle and also the pig lived in herds and most of them ate grass often people protected these animals from attacks by other wild animals this is how they became herders to ki hoisile the people could also attract and then tame animals by leaving food for them near their shelter tar pisot teluke ki koribo dhorile jontu puhibo dhorile telukor mane ghorar usorote enukaake jontu bilakor karone khwa bostu die tar pisot teneke teluke jontu bur puhibole arambho korile mane puhonia jontu mane koribo arambho korile tar jitu mane first animal asile jitu mane first tame animal ba first puhonia jontu jitu asile hetu asile kukur okay তাৰ পিছত কুকুৰ আছিল আৰু তাৰ পিছত মানে বেলেগ এনিমেলস বিলাক যেনেকুৱা ধৰি লওক আমাৰ sheep goat cattle বা pig এবিলাক তেওঁলোকে মানে পুহিব আৰম্ভ কৰিলে
তো আৰু সেই মানে বেছিভাগ এনিমেলছে কি আছিলে তৃণভোজী এনিমেলছ আছিলে ওকে তাৰপিছত মানে কি কৰিলে অফেন পিপল প্ৰটেক্টেড দিছ এনিমেলছ ফ্ৰম অ্যাটেক্স বাই দ্য আদাৰ ৱাইল্ড এনিমেলছ আৰু তাৰপিছত তেওঁলোকে এই এনিমেলছবিলাকক মানে ৱাইল্ড এনিমেলছবিলাকৰ পৰা প্ৰটেক্ট কৰে ওকে মানে যেতিয়াকৈ তৃণভোজী প্ৰাণী আছিলে তো বনৰীয়া প্ৰাণীবোৰেতো খাবই মাংসভোজী প্ৰাণীবোৰেতো খাব আহিব তো তাৰ কাৰণে সিহঁতে তেওঁলোকৰ পৰা প্ৰটেক্ট কৰিছিলে আৰু এনেকৈ তেওঁলোকে হাৰ্ডাৰ্ছ হৈ গৈছিলে ওকে তো দিছ ইজ হাউ দে বিকেম হাৰ্ডাৰ্ছ মানে এনেকৈ তেওঁলোকে জন্তুবোৰ পুহিব শিকিছিলে আৰু হাৰ্ডাৰ্ছ হৈ গৈছিলে তো ডমেষ্টিকেশ্যন is the name given to the process in which people grow plants and look after animals. Very often plants and animals that are tended by people become different from wild plants and animals. So domestication মানে কি আছিল domestication মানে পোহনীয়া কৰা তো domestication মানে কি হয় এটা নাম হয় যেটো মানে এটা প্ৰসেছক দিয়া হৈছে আৰু সেই প্ৰসেছটো কি আছিল যত মানে মানুহবোৰে গছ ৰুব শিকিছিলে আৰু এনিমেলছ বিলাকক মানে চাই চিতি মানে ৰাখিব জানিছিলে বা এইবিলাক যে আগতে কলো মানে কি কয় তেওঁলোকক ৱাইল্ড এনিমেলছৰ পৰা বচাইছিলে বা খোৱা বস্তু দিছিলে তো তেনেকৈ তেওঁলোকে মানে ডমেষ্টিকেশ্যন কৰিব আৰম্ভ কৰিছিল আৰু এইটোকে ডমেষ্টিকেশ্যন বুলি কয় ভেৰি অফেন প্লাণ্টছ এণ্ড এনিমেলছ দেট আৰ টেণ্ডেড বাই পিপল বিকাম ডিফাৰেণ্ট ফ্ৰম wild plants and animals. This is because people select plants and animals for domestication. তো কিহৰ কাৰণে হৈছিলে কাৰণ মানুহবিলাকে নিজে সিলেক্ট কৰিছিলে কোনবোৰ প্লান্ট তেওঁলোকে বা কোনবোৰ গছ তেওঁলোকে ৰুব আৰু কোনবোৰ এনিমেলছ তেওঁলোকে ৰাখিব তো যিবিলাক এনিমেলছ তেওঁলোকৰ হেল্প হয় যিবিলাক এনিমেলছ পুহিলে তেওঁলোকৰ হেল্প হয় বস্তু পায় তেওঁলোকে বা তেওঁলোকৰ সুবিধা হয় তেনেকুৱা এনিমেলছবিলাক তেওঁলোকে পুহিছিলে and have strong talks on her. For example, they select those plants and animals that are not prone to disease. Okay, they also select plants that yield large size grain and have strong stalks capable of bearing the weight of the ripe grain. Seeds from selected plants are preserved and sown to ensure that new plants and seeds will have the same qualities. So তেওঁলোকে মানে তেনেকুৱা গছবোৰো ৰুইছিলে যিবিলাকে মানে আকৌ এবাৰ সিমান সমানে মানে ফল দিব বা সিমানে গুটি দিব বা তেওঁলোকে সিমানে খাব পাৰিব বা মানে পকাৰ পিছত যাতে মানে ওয়েটটো বেলেগ হৈ নাযায় তো তেনেকুৱা ধৰণৰ তেওঁলোকে মানে গছবোৰো ৰুইছিল আৰু তেনেকুৱা ধৰণৰ এনিমেলছবিলাকো তেওঁলোকে মানে পালিছিলে বা পুহিছিলে amongst animals those that are relatively gentle are selected for breeding as a result gradually domesticated animals and plants become different from wild animals তো তেওঁলোকে মানে কি wild animalsতকে different আছিলে যিবোৰ animals তেওঁলোকে পুহিছিলে আৰু যিবিলাক plants তেওঁলোকে ৰুইছিলে সেইবোৰো wild plantsতকে different আছিলে For example, the teeth and horns of wild animals are usually much larger than those of domesticated animals. তো মানে কি আছিলে যোনবোৰ wild animals আছিলে তেওঁলোকৰ দাঁতবোৰ ডাঙৰ আছিলে দাঁত হওক হৰ্ন মানে শিং হওক ডাঙৰ আছিলে জুঙা আছিলে যিবোৰ মানে তৃণভোজী প্ৰাণীবোৰৰ নাছিলে বা তেওঁলোকৰ যিবিলাক domesticated animals আছিলে বা যিবিলাক পোহনীয়া জন্তু আছিলে সেইবোৰৰ তেনেকুৱা নাছিলে Look at these two sets of teeth. Which do you think belongs to a wild pig and which to a domesticated one? তো এই দুটা ইয়াতে দুটা দাঁত দিয়া হৈছে আৰু সেই দাঁত দুটা কোনটো wild animalsৰ হ'ব পাৰে আৰু কোনটো মানে ঘৰচীয়াৰ হ'ব পাৰে সুধিছে Domestication was a gradual process that took place in many parts of the world. It began about 12,000 years ago. তো সুধিব পাৰে যে মানে ডমেষ্টিকেশ্যনটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল 12,000 বছৰ আগৰ পৰা ডমেষ্টিকেশ্যন আৰম্ভ হৈছিল Virtually all the plant and animal produce that we use as food today is a result of domestication. তো এতিয়া মানে আমি যিবিলাক এনিমেল মানে প্ৰডিউস কৰিছো বা যিবিলাক খোৱা বস্তু আমি মানে ইউজ কৰি আছো হেবিলাক কিহৰ ৰিজাল্ট হয় ডমেষ্টিকেশ্যনৰ ৰিজাল্ট হয় ওকে Some of the earliest plants to be domesticated were wheat and barley. The earliest domesticated animals include sheep and goat. তো একদম ফার্স্ট মানে ডমেষ্টিকেটেড যদি একদম ফার্স্ট ডমেষ্টিকেটেড মানে প্লান্ট বুলি যদি সোধে তো কি হ'ব একদম প্ৰথমতে তেওঁলোকে কি ডমেষ্টিকেটেড কৰিছিলে wheat আৰু barley ডমেষ্টিকেটেড কৰিছিলে আৰু একেবাৰে ফার্স্ট ডমেষ্টিকেটেড এনিমেলছ আছিলে sheep আৰু goat A new way of life তাৰ পিছত আৰম্ভ হ'ল এটা মানে নতুন লাইফ বা নিউ ৱে অফ লাইফ এক সেকেন্ড সৰি
Okay, a new way of life. If you plant a seed, you will notice that it takes some time to grow. তো আপুনি যদি এটা মানে এডাল গছ ৰুৱে তেতিয়া দেখিবলৈ পাব যে মানে ইহঁতে টাইম লৈছে ডাঙৰ হ'বলৈ গছডালে টাইম লৈছে বহুত টাইম লৈছে ফল দিবলৈ হয়নে This may be for several days, weeks, months and in some cases years. তো যদি মানে সৰু গছ হয় তেতিয়াহ'লে হয়তো কেইদিন মান ল'ব বা কেই সপ্তাহ মান ল'ব বা কেই মাহ মান বা কিছুমান বহুত ডাঙৰ ডাঙৰ গছ আছে যিবিলাকে বহুত বছৰো ল'ব পাৰে হয়নে When people began growing plants, it meant that they had to stay in the same place for a long time, looking after the plants, watering, weeding, driving away animals and birds till the grain ripened, and then the grain had to be used carefully. তো যেতিয়া তেওঁলোকে সেই গছবোৰ ৰুইছিলে তো তেতিয়াহ'লে তেওঁলোকেতো সেই গছডাল দেখভাল কৰিবৰ কাৰণে বহুত দিনলৈকে সেই ঠাইখিনি থাকিবলগীয়া হৈছিলে হয়নে তেওঁলোকে গছত পানী দিছিলে মানে ফাৰ্ষ্ট গছ ৰুইছিলে তাৰপিছত পানী দিছিলে হয়নে তেওঁলোক মানে গছবিলাকৰ মানে চোৱা চিতা কৰিছিলে যেতিয়ালৈকে মানে ফলবোৰ পকি পুৰঠ নহয় হয়নে আৰু তাৰ পিছত যেতিয়া পুৰঠ হৈছে বা হেৰি মানে খাব পৰা হৈছে তেতিয়া তেওঁলোকে সেইবোৰ কেয়াৰফুলি মানে collect কৰিছিলে a grain had to be stored for both food and seed আৰু সেই গ্ৰেইন বিলাক মানে সেই যিবিলাক মানে পাচলি মানে যিবিলাক মানে গুটি হৈছিলে বা যিবিলাক মানে শস্য হৈছিলে সেইবিলাক তেওঁলোকে দুটাৰ কাৰণে ইউজ কৰিছিলে খাবৰ কাৰণে ইউজ কৰিছিলে আকৌ গুটি হিচাপেও মানে বীজ হিচাপেও ইউজ কৰিছিলে হয়নে যাতে সেইবোৰ মানে আধা খাব আৰু আধা আকৌ অহা বছৰৰ কাৰণে ইউজ কৰিব ন যিবিলাক আকৌ ৰুব তেতিয়াহে আকৌ মানে খেতি হ'ব তো সেনেকৈ ইউজ কৰিছিলে people had to think of ways of storing it আৰু মানে তেওঁলোকে সেইবোৰ ষ্ট'ৰ কৰাৰ কথা ভাবিবলগীয়া হৈছিলে যে কেনেকৈ ষ্ট'ৰ কৰিম বা ষ্ট'ৰ কৰিব লাগে নে নালাগে তেওঁলোকে সেইবোৰ কথা ভাবিছিলে in many areas they began making large clay pots or wove baskets or dug pits into the ground আৰু তাৰ কাৰণে তেওঁলোকে কি মানে বনাইছিলে তেওঁলোকে তাৰ কাৰণে পটছ বনাইছিলে ক্লে দি মানে কলহ বনাইছিলে তাৰপিছত বাস্কেট বনাইছিলে ডাক পিটছ বনাইছিলে গ্ৰাউণ্ডত এইবোৰ বনাব তেওঁলোকে ধৰিছিলে Do you think hunter-gatherers would have made and used pots? Give reasons for your answer. Okay. Storing animals. Animal কেনেকৈ store কৰিছিলে Animals multiply naturally. Besides, if they are looked after carefully, they provide milk, which is an important source of food and meat whenever required. In other words, animals that are reared can be used as a store of food. Apart from food, what are the other things that could have been obtained from animals? তো কি কৈছে যে এনিমেলছ বিলাকে কি কৰে আমাক বহুত ধৰণৰ সহায় কৰে হয়নে এনিমেলছ বিলাকে আমাক যদি মানে আমি ভালকৈ চোৱা চিতা কৰোঁ তেওঁলোকে আমাক মিল্ক দিব মানে গাখীৰ দিব যিটো আমাৰ কাৰণে বহুত মানে খোৱা বস্তুৰ বহুত মানে এটা ভঁৰাল বুলি ক'ব পাৰি ন আমাৰ পুষ্টিকৰ খাদ্য হয় গাখীৰ এটা বা তেওঁলোকে গাখীৰৰ পৰা আমি বিভিন্ন ধৰণৰ বস্তু বনাব পাৰোঁ এইবোৰ ঘি মাখন হয়তো তেওঁলোকে তেতিয়া সেইবোৰ বনাব জনা নাছিলে অ'কে তাৰপিছত মাংস খাব পাৰোঁ সেই এনিমেলছবিলাকৰ পৰা তেওঁলোকে মাংস খাব পাৰিছিলে তাৰপিছত তো এনেকুৱা আৰু তো সেইকাৰণে মানে এনিমেলছবিলাক তেওঁলোকে পুহিছিলে আৰু সেইবোৰ মানে কি আছিলে তেওঁলোকে মানে ফুড ষ্ট'ৰ কৰি ৰখাৰ নিচিনা হৈছিলে ন তো যেতিয়া মানে ধৰি লওক বহুতকেইটা তেওঁলোকে হৰিণা পুহিছে বা বহুতকেইটা ছাগলী পুহিছে তো যেতিয়া তেওঁলোকৰ মানে মাংস খাব মন গৈছে তাৰে পৰা সিহঁতে মাংস খাব পাৰে ষ্ট'ৰ কৰি ৰখাৰ নিচিনা হ'ল তাৰপিছত গৰু চৰু যদি পোহে গাখীৰ খাব পাৰিব তো তেনেকুৱা কথা ফাইণ্ডিং আউট এবাউট দ্য ফাৰ্ষ্ট ফাৰ্মাৰ্ছ এণ্ড হাৰ্ডাৰ্ছ Turn to map 2 you will notice a number of blue squares or ইয়াতে দেখিবলৈ পাব যে কেইটামান blue square আছে okay it marks a site from where archaeologists have found evidence of early farmers and herders তো ইয়াতে আছে page 13 ত আছে okay ইয়াতে blue গিটা okay যদি ইয়াতে দিয়া আছে এইগিটা You will notice a number of blue squares. It marks a site from where archaeologists have found evidence of early farmers and herders. So, ইয়াৰ পৰা মানে সেই blue square গিটা যে দেখিলো সেইগিটাৰ পৰা মানে archaeologists বোৰে evidence পাইছিলে early farmer আৰু herders-ৰ okay মানে প্ৰথম farmer আৰু herders বোৰ মানে ক'ত হৈছিলে যদি বুলি সোধে তেতিয়া সেই blue square গিটা যোনবোৰ জাগাত আছে সেইবোৰৰ পৰা হৈছিলে These are found all over the subcontinent. Some of the most important ones are in the northwest in present day Kashmir and in East and South India. Okay, আকৌ এবাৰ চাই লৈছোঁ
মানে কাশ্মীৰ আৰু সাউথ ইণ্ডিয়াৰ পৰা আৰু ইষ্টৰ পৰা মানে আহা বুলি কৈছে তো এইকেইটা আছিলে ব্লু স্কুৱেৰ কেইটা নিঅলিথিক সাইটস ন নিঅলিথিক সাইটস কাৰণ কিয় নিঅলিথিকতে তেওঁলোকে খেতি কৰিবলৈ শিকিছিলে তো এইটো মহাগৰা এইটো কলডিৱা বুৰজাহম মেহেৰগড় হয়নে হাফলুট এইবোৰে ডাউজলি হেডিং তো এইবোৰ আছিলে মানে নিঅলিথিক সাইটস আৰু নিঅলিথিক সাইটসবিলাকতে তেওঁলোকে কি শিকিছিলে খেতি বাতি কৰিবলৈ শিকিছিলে ওকে তাৰপিছত to find out whether these sites were settlements of farmers and herders, scientists study evidence of plants and animals' bones. One of the most exciting finds includes remains of burnt grain. This may have been burned accidentally or on purpose. Scientists can identify these grains, and so we know that a number of crops were grown in different parts of the subcontinent. They can also identify the bones of different animals. So কি কৈছে যে to find out whether these sites were settlements of farmers and herders, scientists study evidence of plants and animals' bones. So তাতে মানে তেওঁলোকে সেই সাইটসবিলাকত মানে তেওঁলোকে সেটেলমেন্ট আছিল নে নাই ফাৰ্মাৰ্ছ আৰু হাৰ্ডাৰ্ছবোৰৰ তো তাৰ কাৰণে প্ৰুফ কৰিবৰ কাৰণে সাইণ্টিষ্টবোৰে সেই এভিডেন্সবিলাক মানে প্লান্টছ আৰু এনিমেলছ বনছৰ এভিডেন্সবিলাকৰ ওপৰত ষ্টাডি কৰিছিলে ওৱান অফ দ্য মষ্ট এক্সাইটিং ফাইণ্ডছ ইনক্লুডছ ৰিমেইনছ অফ বাৰ্ণ্ট গ্ৰেইন তো তাতে মানে তেওঁলোকে এটা এক্সাইটিং পাইছিলে যিটো মানে গ্ৰেইন মানে সেই গ্ৰেইনবোৰৰ জ্বলা মানে অংশ পাইছিলে সেইটো হয়তো তেওঁলোকে নিজে জ্বলাইছিলে বা এক্সিডেণ্টেলি জ্বলিছিল বুলিও মানে ক'ব পাৰি যিহেতুকে একচুৱেলি কি হৈছিলে গম নাপাওঁ scientists can identify these grains and so we know that a number of crops were grown in different parts of the subcontinent তো সাইণ্টিষ্টে সেইটো আইডেণ্টিফাই কৰিব পাৰিছে আৰু তাৰ কাৰণে আমি গম পাইছোঁ যে তাতে মানে বহুত ধৰণৰ জাগাত মানে খেতি কৰা হৈছিলে they can also identify the bones of different animals আৰু তেওঁলোকে different animalsবোৰৰ মানে হাৰ্ডিবোৰো আইডেণ্টিফাই কৰিব পাৰিছে towards a settled life তাৰপিছত মানে লাহে লাহে তেওঁলোকৰ লাইফটো সেটেল হ'ব ধৰিলে খেতি বাতি কৰিব ধৰিলে এনিমেলছ পুহিব শিকিলে তো এতিয়া লাহে লাহে তেওঁলোকৰ লাইফটো সেটেল হ'ব আৰু তেওঁলোকে গাঁও চাও বনাব সমাজ বনাব তেনেকৈ তেওঁলোকে থাকিব শিকিব তো archaeologists have found traces of huts or houses at some sites তো কিছুমান সাইটছত আৰ্কিঅলজিষ্টসকলে ঘৰ আৰু মানে হাটছ এইবোৰ পাইছিলে for instance in Burjahom present day Kashmir people built pit houses which were dug into the ground with steps leading into them. This may have provided shelter in cold weather. Archaeologists have also found cooking hearths both inside and outside the huts, which suggests that depending on the weather, people could cook food either indoors or outdoors. তো কি হৈছিলে যে তেওঁলোকে মানে আৰ্কিঅলজিষ্টসকলে কিছুমান সাইটত ঘৰ পাইছিলে য'ত মানে বুৰজাহম বুলি এটা ঠাই আছিলে আমি অলপ আগতে পালোঁ বুৰজাহম যিটো মানে বৰ্তমান কাশ্মীৰত আছে তো তাতে তেওঁলোকে পিট হাউচ বনাইছিলে পিট হাউচ যিটো মানে গ্ৰাউণ্ডৰ মানে মাটিৰ ভিতৰলৈকে মানে খান্দি কিনে বনোৱা হয় তো এইটোৱে হয়তো তেওঁলোকক মানে আৰু তাতে মানে তেওঁলোকে ষ্টেপ দিব লাগে মানে চিৰি দি এনেকৈ মাটিৰ তললৈকে যাই বনাইছিলে আৰু এইটোৱে হয়তো তেওঁলোকক মানে ঠাণ্ডাৰ পৰা বচাবৰ কাৰণে যিহেতুকে কাশ্মীৰত বৰফ পৰে তো কাশ্মীৰত মানে ঠাণ্ডাৰ পৰা বচাবৰ কাৰণে তেওঁলোকে তেনেকুৱাকৈ বনাইছিলে হয়তো অ'কে তো archaeologists have also found cooking hearths both inside and outside the house আৰু তেওঁলোকে মানে সেই ঘৰৰ ভিতৰত বাহিৰত দুইটাতে মানে কুকিং কৰা বস্তু বা ৰন্ধা বঢ়াৰ বস্তু পাইছিলে which suggests that depending on the weather people could cook food either indoors or outdoors তো এইটোৱে সাজেষ্ট কৰে যে ৱেডাৰৰ ওপৰত ডিপেণ্ড কৰি কিনে তেওঁলোকে ইনডোৰ আৰু আউটডোৰ দুটাতে মানে খোৱা বস্তু বনাইছিলে বা ৰন্ধা বঢ়া কৰিছিলে draw a pit house okay stone tools have been found from many sites as well many of these are different from the earlier Paleolithic tools and that is why they are called Neolithic তো ষ্ট'ন টুলবোৰ কি হয় ষ্ট'ন টুলবোৰ মানে টাইম লৈ ষ্ট'ন টুলবোৰ বেলেগ হয় অ'কে তো লোৱাৰ পেলিঅ'লিথিক আপাৰ পেলিঅ'লিথিক মিডল পেলিঅ'লিথিক বা মেছ'লিথিক বা নিঅ'লিথিক তো মানে সেই ষ্ট'নবোৰ চাই কিনেই গম পোৱা যায় কোনবোৰ মানে ষ্ট'ন কোনবোৰ টাইমৰ হয় নিঅ'লিথিকৰ ষ্ট'নবোৰ অকণমান বেলেগ আছিলে যিহেতুকে উন্নতি হৈ গৈছিলে অলম'ষ্ট বহুতখিনি উন্নতি হৈছিলে পেলিঅ'লিথিকতকৈ তো সেই ষ্ট'নবোৰো বেলেগ আছিলে okay this include tools that were polished to give a fine cutting edge তো যেতিয়া তেওঁলোকে একদম লোৱাৰ পেলিঅ'লিথিকৰ টুলছ আছিলে সেইবিলাক মানে পলিছ নাছিলে
মানে ভালকে মানে পলিশ কৰা নাছিলে সেই টুলবোৰ কিন্তু নিঅলিথিকত কি হৈছিলে নিঅলিথিকৰ টুলছবোৰ পলিশ কৰা হৈছিলে কাৰণ কিয় তেওঁলোকে মানে তাৰপিছত পলিশ কৰিব শিকিলে কাটিব শিকিলে মানে যেতিয়া টুলবোৰ বেছিকৈ শিলৰ ষ্ট'নবোৰ বেছি পলিশড হ'ব তেতিয়া বেছি মানে ধাৰ হ'ব কাটিবৰ কাৰণে ইজি হ'ব তো তেওঁলোকে পলিশ কৰিব শিকিলে নিঅলিথিকৰ টুলছবোৰ পলিশড টুলছ আছিলে and mortars and pestles used for grinding grain and other plant produce mortars and pestles are used for grinding grain even today to etiao mane mortars aru pestles ebur mane grind korar karone mane use kore jibila agote grind korar karone use korisile several thousand years later at the same time tools of the paleolithic types continued to be made and used and remember some tools were also made of bone তো সেই টুলছবোৰ বহুত বছৰলৈকে ইউজ কৰি থকা হৈছিলে আৰু মানে মনত ৰাখিব যে কিছুমান টুল বনৰো আছিলে মানে হাৰ্ডিৰো কিছুমান টুল তেওঁলোকে ইউজ কৰিছিলে মেনি কাইণ্ডছ অফ আৰ্টেন পটছ হেভ অলছ' বিন ফাউণ্ড আৰু বহুত আৰ্টেন পট মানে মাটিৰ কলহো মানে বিচাৰি পোৱা গৈছিলে দিছ ৱেৰ চামটাইমছ ডেক'ৰেটেড তো কিছুমান মানে ডেক'ৰেট কৰা আছিলে মানে ডিজাইন আঁকা আছিলে এণ্ড ৱেৰ ইউজ ফৰ ষ্ট'ৰিং থিংছ আৰু সেইবোৰ মানে বস্তু ষ্ট'ৰ কৰাৰ কাৰণে বা বস্তু ৰখাৰ কাৰণে মানে ইউজ কৰিছিলে পিপল বিগেন ইউজিং পটছ ফৰ কুকিং ফুড আৰু তাৰপিছত মানুহে মানে ফুড মানে খোৱা বস্তু কুকিং কৰাৰ কাৰণে বা বস্তু ৰন্ধাৰ কাৰণে ইউজ কৰিছিলে এতিয়াও কৰে ন কিছুমান ঠাইত মানে কলহত বনায় আঞ্জা চাঞ্জা তো টেষ্টিও হয় কলহত বনোৱা তো তেনেকৈ তেওঁলোকে ইউজ কৰিছিলে অ'কে তো especially grains like rice, wheat and lentils that now became an important part of the diet. তো মানে grains মানে rice বনাইছিলে, wheat বনাইছিলে, lentils বনাইছিলে এইবিলাক মানে তেওঁলোকে পটত বা মানে মাটিৰ কলহত বনাবলৈ ইউজ কৰিছিলে besides they began weaving cloth আৰু তাৰ উপৰি তেওঁলোকে কি শিকিছিলে কাপোৰ বব শিকিছিলে using different kinds of materials for example cotton that could now be grown তেওঁলোকে কটনৰ পৰা কাপোৰ ববলৈ শিকিছিলে যিটো মানে এতিয়া আমি কটনৰ গছ ৰুব পাৰোঁ ন এতিয়া কটনৰ গছ ৰুই কিনে কটন পাওঁ তাৰপিছত কাপোৰ বয় তো তেতিয়াও তেওঁলোকে কটনৰ পৰা কাপোৰ ববলৈ শিকিছিলে Did things change everywhere and all at once? No, quite. In many areas, men and women still continued to hunt and gather food. And elsewhere, people adapted farming and herding slowly over several thousand years. Besides, in some cases, people tried to combine these activities doing different things during different seasons. তো কি হৈছিলে মানুহবোৰে একেলগে সকলোৱে শিকিছিল নেকি সকলোৱে একেলগে পথ বনাব শিকিছিলে বা সকলোৱে একেলগে জুই জ্বলাবলৈ শিকিছিল নেকি নিশ্চয় নহয় এইবোৰ তেওঁলোকে মানে এডাপ্ট মানে লওঁতে বহুত টাইম লাগিছিলে কিছুমান ঠাইত হৈ গৈছিলে এইবোৰ মানে কিছুমান ঠাইৰ মানুহে বনাব শিকিছিলে যেনেকুৱা আমাৰে ধৰি লওক কিবা এটা বস্তু বনাব শিকিলে প্ৰথমতে এজনেহে শিকিব হয়নে এজনেহে ইনভেণ্ট কৰিব বা চাইণ্টিষ্টবোৰে এজনে ফাৰ্ষ্ট ইনভেণ্ট কৰিব বস্তুবোৰ তাৰপিছতহে মানে এনেকুৱাকৈ বহুতে শিকি ল'ব তো তেনেকুৱাকৈ তাতেও হৈছিলে মানে চবেই একেলগে শিকা নাছিলে ক'ৰবাত হৈছিলে ক'ৰবাত বহুত বছৰ লাগি গৈছিলে অ'কে A closer look living and dying in Mehergarh. Find Mehergarh on map 2. This site is located in a fertile plain. So Mehergarh এখন fertile plainত মানে আছে near the Bolan Pass. তো Bolan Passৰ ওচৰতে আছে which is one of the most important routes into Iran. যেটো মানে এখন most important ৰাস্তা হয় ইৰানত Mehergarh was probably one of the places where people learned to grow barley and wheat. তো Mehergarh এনেকুৱা এখন মানে ঠাই হয় য'ত মানুহে barley আৰু wheat মানে ৰুবৰ কাৰণে মানে grow কৰিবলৈ শিকিছিলে and rear sheep and goats for the first time in this area আৰু sheep আৰু goat মানে first time পুহিবৰ কাৰণে শিকিছিলে It is one of the earliest villages that we know about. এখন মানে earliest village হয় earliest একদম প্ৰথম গাঁও হয় যেটো মানে আমি শুনিবলৈ পাইছো তো শুনিব পাৰে যে কোনখন ঠাইত তেওঁলোকে প্ৰথমতে বাৰ্লি আৰু হুইট মানে গ্ৰো কৰিবলৈ শিকিছিলে তো কি হ'ব মেহেৰগড় বা কোনখন ঠাইত তেওঁলোকে ফাৰ্ষ্ট ৰিয়াৰ মানে sheep আৰু goats ৰিয়াৰ কৰিছিলে মেহেৰগড়ত বা earliest village কোনখন আছিলে মেহেৰগড় ওকে
At this site many animal bones were found আৰু এই সাইটটোত মানে বহুত মানে এনিমেলছৰ bones বা হাৰ্ডি পোৱা গৈছিলে bones of wild animals such as the deer and pig and also bones of sheep and goat were found অকল বনৰীয়া এনিমেলছই নহয় ঘৰচীয়াৰো পোৱা গৈছিলে sheep আৰু goatৰো এনিমেলছ মানে bone পোৱা গৈছিলে মানে ভেড়া আৰু ছাগলীৰো আৰু হাতী নহয় গাহৰি আৰু মানে হৰিণৰো bone পোৱা গৈছিলে other finds at Mehergarh include remains of square of rectangular houses each house had 4 or more compartments some of which may have been used for storage when people die their relatives and friends generally pay respect to them ওকে তো কি হৈছিলে তাতে মেহেৰগড়ত মানে কিছুমান ঘৰো পোৱা গৈছিলে স্কুৱেৰ আৰু ৰেক্টেংগল মানে বৰ্গকৃতি আৰু আয়তাকৃতিৰ কিছুমান ঘৰ পোৱা গৈছিলে যিবিলাক মানে চাৰিটা বা তাতকৈ বেছি কম্পাৰ্টমেণ্ট আছিলে ওকে আৰু যিবিলাক মানে তেওঁলোকে ষ্ট'ৰেজৰ কাৰণে ইউজ কৰিছিলে আৰু যেতিয়া মানে মানুহবোৰ মৰে তেতিয়া তেওঁলোকৰ ৰিলেটিভছ আৰু তেওঁলোকৰ ফ্ৰেণ্ডছবোৰে তেওঁলোকক ৰেচপেক্ট দিয়ে পিপল লুক আফটাৰ দেম পাৰহেপছ ইন দ্য বিলিভ দেট দেয়াৰ ইজ ছাম ফৰ্ম অফ লাইফ আফটাৰ ডেথ তো তেওঁলোকে মানে সেই মানে ৰেচপেক্ট দিয়ে ডেড বডিবিলাকক আৰু মানে বিশ্বাস কৰে যে সেই মৃত্যুৰ পিছতো মানে আৰু এটা লাইফ আছে বুলি তেওঁলোকে বিশ্বাস কৰিছিলে burial is one such arrangement several burial sites have been found at Mehergarh তো কিছুমান বহুত burial sites মানে মেহেৰগড়ত পোৱা গৈছিলে হেতু এটা তেওঁলোকৰ arrangement আছিলে in one instance the dead person was buried with gods which were probably meant to serve as food in the next world তো মানে আৰু কিছুমানত মানে এনেকুৱা দেখা পোৱা গৈছিলে যে মৰা মানুহজনৰ লগত হেৰি ছাগলীবোৰো মানে জ্বলাই দিয়া হয় তো মানে এনেকৈ বিশ্বাস কৰে যে মানে মৰাৰ পিছত তেওঁলোকক সেইখন পৃথিৱীত মানে খাবৰ কাৰণে মানে বস্তু দি দিছে তেনেকৈ মানে বিশ্বাস কৰা হয় আৰু তো ইয়াতে এলছৱেৰ দিছে কেপ পেইণ্টিংছ ইন ফ্ৰান্স ফাইণ্ড ফ্ৰান্স ইন ইয়ৰ এটলাছ তো এটলাছটো আছে যদি ওলাই ল'ব লগতে তাতে ফ্ৰান্সখন বিচাৰি উলিয়াব দ্য পেইণ্টিং বিল' ইজ ফ্ৰম আ কেভ ইন ফ্ৰান্স তো এই যিটো পেইণ্টিং দিয়া হৈছে ইয়াতে এইখন হ'ল ফ্ৰান্সৰ মানে এখন কেভৰ পৰা লোৱা হৈছে এই পেইণ্টিংখন This site was discovered by 4 school children more than 100 years ago. তো 100 বছৰৰ আগতে মানে 4টা স্কুলৰ চিলড্ৰেনে এইটো মানে ডিস্কভাৰ কৰিছিলে মানে উলাইছিলে বিচাৰি উলিয়াইছিলে Okay. Paintings like this were made between 20,000 years and 10,000 years ago. আৰু এনেকুৱা পেইণ্টিংখন মানে হয়তো 20ৰ পৰা 10,000 বছৰ 20,000 বছৰৰ পৰা 10,000 বছৰ আগত মানে এখন বনোৱা হৈছিলে Many of these were of animals such as wild horses or ox and other wild form of cattle, bison, uli, rhinoceros, reindeer and bear painted in bright colors. তো এইবোৰ bright colorsত পেইণ্ট কৰা হৈছিলে আৰু এইবিলাক মানে wild horse তাৰপিছত এইবোৰ কিছুমান cattle, bison, uli, rhinoceros, bear, reindeer এইবিলাকৰ মানে পেইণ্টিং কৰা হৈছিলে These colors were made from minerals like ochre or iron ore and charcoal আৰু এই যে কালাৰবোৰ কৰিছে তেতিয়াতো আমাৰ ইয়াৰ নিচিনা এনেকুৱা কালাৰ নাছিলে তো তেতিয়া তেওঁলোকে আইৰন অৰ বা অকাৰ বা চাৰকলৰ পৰা মানে কালাৰবোৰ কৰিছিলে It is possible that these paintings were done on ceremonial occasions. আৰু এটো হ'ব পাৰে যে এইবোৰ পেইণ্টিং তেওঁলোকে ceremonial occasion কিবা এনেকুৱা ceremony কিবা মানে occasionৰ টাইমত এইবোৰ আঁকিছিলে or perhaps they were made for special rituals বা কিছুমান special ritualsৰ কাৰণেও মানে হয়তো বনাব পাৰে performed by hunters before they went in search of prey মানে যেতিয়া মানে তেওঁলোকে হয়তো মানে prey বিচাৰি যায় তেতিয়া হয়তো মানে হেনুকা ধৰণৰ মানে শত্ৰু বা হেনুকা এনিমেলছ বোৰ বিচাৰি পাবৰ কাৰণে হয়তো মানে কিবা ৰিচুৱেলছ আছিল যে এনেকুৱাকৈ আঁকি গলে হয়তো মানে হেনুকা এনিমেলছ মানে শিকাৰত পাই যায় তো তেনেকুৱা ধৰণৰ কিবা থাকিব পাৰে তেনেকৈ আঁকিব পাৰে যেহেতুকে আমাৰ হাতত মানে সঠিক তথ্য নাই ওকে তাৰপিছত নেক্সট নিওলিথিক সাইট A Neolithic site. Find Turkey in your atlas. Okay, এবাৰ Turkey বিচাৰিব দিছে One of the most famous Neolithic sites, Kettle Huyuk, was found in Turkey. আৰু টাৰ্কিত এখন ফেমাস Neolithic site হয় আৰু ইয়াতে Kettle Huyuk বা Hayuk এখন মানে টাৰ্কিত বিচাৰি পাইছিলে Several things were brought from great distances, flint from Syria, quarries from Red Sea, shells from Mediterranean Sea and used in the settlement. Remember, there were no carts. Most things would have been carried on the backs of pack animals such as cattle or by people.
তো কি কৈছে যে ইয়াৰ মানে বহুত ধৰণৰ বস্তু মানে কেৰি কৰা হৈছিলে বা লৈ অনা হৈছে বহুত দূৰৰ পৰা যেনেকুৱা ফ্লিণ্ট বস্তুটো চাইৰিয়াৰ পৰা আনিছিলে কৰিবোৰ যে আছে সেইবোৰ ৰেড চিৰ পৰা আনিছিলে শেলছ মানে এইবিলাক শামুকৰ খোলাবোৰ সেইবোৰ মেডিটাৰেনিয়ান চিৰ পৰা আনিছিলে অ'কে আৰু মানে সেটেলমেন্টৰ কাৰণে এইবোৰ সেটেলমেন্টত ইউজ কৰা হৈছিলে আৰু মনত ৰখা উচিত যে তেতিয়াৰ সময়ত কোনো কাৰ্ট নাছিলে মানে গৰু গাড়ী হওক ঘোঁৰা গাড়ী হওক বা গাড়ী হওক এইবোৰ নাছিলে তো এইবিলাক বহুত বস্তু তেওঁলোকে এনিমেলছৰ পিঠিত উঠাই দি আনিছিলে বা কিছুমান মানুহেও নিজে কেৰি কৰি আনিছিলে অ'কে তো আজিলৈ এইখিনি আছিলে লেসন নম্বৰ 2 হিষ্ট্ৰী আশা কৰোঁ আপোনালোকে বুজি পাইছে যদি বুজি পোৱা নাই তেনেহ'লে কমেণ্ট ছেকশ্যনত সুধিব পাৰে আপোনালোকক নিশ্চয় সহায় কৰা হ'ব আৰু কুৱেশ্যন এনচাৰখিনি আপোনালোকে নিজে কৰিবলৈ ট্ৰাই কৰিব অ'কে যদি নোৱাৰে বা বুজি নাপায় তেতিয়াহ'লে সুধিব অ'কে তো বাকী এইখিনিয়ে ভিডিঅ'টো শেষলৈকে চাবৰ বহুত বহুত ধন্যবাদ